যোৱা 6 নৱেম্বৰত আমাৰ ত্ৰিপুৰা দামচাৰ পুঞ্জিত এটা মন্দিৰ জ্বলোৱা ঘটনা হৈছিলে। তাতে আমি দুজন একিউজক অলৰেডি এৰেষ্ট কৰিছোঁ। যোনজন মেইন একিউজ আছিলে আনোৱাৰ আলী, তেওঁ পলাতক আছিলে। তেওঁক আমি কালি যোৱাকালি ৰাইজবাৰী ধলাই ডিষ্ট্ৰিক্ট ত্ৰিপুৰাৰ পৰা আমি তেওঁক এপ্ৰিহেণ্ড কৰিছোঁ, যোনটো ইণ্ডো বাংলাদেশ বৰ্ডাৰত আছে। কালি থানাত তেওঁক অনাৰ পিছত যেতিয়া গোটেই ইণ্টাৰভিউখিনি কৰিলোঁ, তেওঁ কনফেছ কৰিছে এই মন্দিৰ জ্বলোৱা ঘটনাটোত। আৰু কিছুমান আৰু আমি ক্লু পাইছোঁ। আৰু আজি ৰাতিপুৱা তেওঁ এটা ৱেপন তেওঁৰ নেবাৰৰ ঘৰত থৈ দিয়া বুলি তেওঁ ক'লে। তো তেওঁ আমাক লিড কৰি লৈ গ'ল, সেইমতে আমাৰ ৱেপনটো ৰিকভাৰ হৈছে। ৱেপনটো ৰিকভাৰ হোৱাৰ পিছত ঘূৰি অহা অৱস্থাত তেওঁ যোনখিনি জাংগল এৰিয়া আছিলে তাতে তেওঁ জঁপিয়াই পেলাই পলাব ট্ৰাই কৰিছে, আৰু লগতে ৱেপনো স্নেচ কৰিছে আমাৰ পুলিচ টীমৰ। সেইটো মতে আমাৰ এটা তেওঁক এটা কণ্ট্ৰল ফায়াৰ কৰা গৈছে, তেওঁ ভৰিত গুলি লাগিছে। তো একৰ্ডিংলি তেওঁক এতিয়া আমি আৰ কে নগৰ হস্পিটেললৈ আমি শ্বিফ্ট কৰিছোঁ ফৰ ট্ৰিটমেণ্ট।